₹200 একো শুনিবলগীয়া নাই তহঁতৰ কথা মই বুজি পাই গৈছো আমিনো কি বেয়া চিন্তা কৰিলো একো ভাল চিন্তাও কৰা নাই অ হে তেৰিকা ঐ তোৰ সংসাৰখন পাতি দিম বুলি কি আমি বেয়া চিন্তাহে কৰিলো নেকি তাতক নকয় কিয় যে মই ইয়াতে থকাৰ কাৰণে তহঁতে ডিষ্টাৰ্ব পাইছ দাদাও ওৰ কথা নি তোত নলগাবি দে শুনি বেয়া পাই লাভ নাই মই ঠিক কথাই কৈছো ঐ তাৰ মানে তোৰ বিয়া পাতিবলৈ মন নাই বিয়া পাতিব লাগে পাতিম কিন্তু এতিয়াই সেইবিলাক মই ভবা নাই ও কথা কবলৈ আহিছ হা তোৰ মই আচল কথাবিলাক নাজানো বুলি ভাবিছ হা কি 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 আচল কথা ঐ ফোনত যে সেই অনবৰতে লেলাই থাক সেইজনী গেৰিব লগা হয় বুলি ভয় খাইছ এই এই আকৌ উলিয়াইছো না এইবিলাক কথা হে নাথাকোৱে যা মই শুনচোন ঐ দাদা শুনচোন বা কথাটো শুনাৰ লগে লগে সি ডাং খাই গুচি গ'লছ ৰ মই শিক্ষা দি আছো এই দাদু কি খবৰ কি নাহে কিয় ই মোকো ক'ব নোৱাৰেনে আপুনি এই বস্তুদা কথাটো অকণমান বেলেগ নি এ বেলেগ মানে বেলেগ আৰু মানে আপুনি আজি কাৰোবাৰ ঘৰলৈ আলহী হৈ যাব ন যেন পোৱাহে নাই ইমান অকোৱা হোৱা হলে আপুনি এই বুঢ়া বয়সত প্ৰেম কৰি নমৰে হে এতিয়া কেনেকুৱা লাগিছে হে মোক বদনাম কৰিছিলে যে মজাটো পাইছে ভালে ভালে কওকচোন কাৰ ঘৰলৈ আলহী হৈ যাব ৱাহ বুঢ়াই ফোন কাটি দিলে পলাইছ ন বুঢ়া মোৰ ইজ্জত খাইছিলি নহয় পাইছ এতিয়া মজাটো কিবা কাজিয়া লাগি আছে নেকি অ কমল মই কাজিয়া কৰা ভিতৰত মানুহ নহয় আৰু মই ভয় নকৰো কাকো মই গম পাওঁ কে কে ছাৰ আৰু মণিবৰ লগত কিবা কাজিয়া লাগি তোক বেলেগৰ ঘৰৰ কথা কিয় লাগে অ কোন তোৰ নিজৰ ডিউটি ভালদৰে কৰ গৈছো যা কথা নাই বতৰা নাই একদম গুমগুমাই সোমাই আহিলে যে মুখে মাত এখাও নামাতিলে কি হল তোমাকে কৈ লাভ নাই আৰু কলৈ ভিনি বুজিব এই কওকচোন মই বুজি পাম নহয় মৰ্ণিং মৰ্ণিং এনেই মাথা খাই নাথাকে Beharbari Out Post Epi